প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ মটৰ পনীৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন মটৰ পনীৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। মটৰ পনীৰ বনাবৰ কাৰণে মই এটা মিক্সিৰ জাৰ লৈছোঁ। এতিয়া জাৰটোত মই কাটি লোৱা বিলাহী দিম। এই বিলাহী মই কাটি লৈছিলোঁ টুকুৰা টুকুৰকৈ, দুটা বিলাহী লৈছোঁ মই। এটুকুৰা আদা লৈছিলোঁ, এয়া কাটি লৈছোঁ, এয়া মই দি দিছোঁ ইয়াত। আৰু এটা পিঁয়াজ লৈছিলোঁ মই, এয়া পিঁয়াজ টুকুৰা টুকুৰ কৰি লৈছিলোঁ, এয়া দিছোঁ। আৰু কেইটামান কাজু লৈছিলোঁ, কাজুকেইটা মই আগতীয়াকৈ অকণমান সময় পানীত তিয়াই ৰাখিছিলোঁ। এতিয়া মই কাজুকেইটা ইয়াত দি দিম। আৰু অকণমান পানী মই এই কাজু ধোৱা পানীকে ইয়াত দি দিছোঁ। আৰু এতিয়া ইয়াৰ এটা মই মিহি পেষ্ট বনাই ল'ম। এয়া মই পনীৰ লৈছিলোঁ, পনীৰবিলাক মই এইদৰে কিউব চাইজত কাটি লৈছোঁ। এতিয়া ইয়াত মই অকণমান হালধি নিমখ দি ল'ম। আৰু তেলত অকণমান ৰঙচুৱাকৈ মই পনীৰকেইডোখৰ ভাজি ল'ম। মই কেৰাহীত তেল লৈ লৈছোঁ। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে যিকোনো তেল ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই পনীৰকেইডোখৰ অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। পনীৰকেইডোখৰ ভজা হৈ গৈছে, এতিয়া মই তেলৰ পৰা কাঢ়ি ল'ম। মই পনীৰ ভজা তেলকে লৈছোঁ। এতিয়া আৰু অকণমান মই তেল এড কৰি দিছোঁ। এতিয়া তেলখিনি মই গৰম হ'বলৈ দিম। এতিয়া তেল গৰম হৈ গৈছে, ইয়াত মই কেইটামান গোটা জিৰা দি দিছোঁ। জিৰাকেইটা দিয়াৰ পিছত এতিয়া মই এই বিলাহীৰ পেষ্টটো ইয়াত মই দি দিম। এতিয়া মই এই বিলাহীৰ পেষ্টখিনি পূৰা পানীখিনি প্ৰায় শুকুৱাই ল'ম। আৰু তাৰপিছত ইয়াত মই মছলা এড কৰিম। এতিয়া এটা বাতিত মই ইয়াত দৈ লৈ লৈছোঁ। এতিয়া এই দৈত মই এয়া আধা চামুচতকৈ কম অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, কাশ্মীৰী লাল মিৰ্চ। এয়া মই ধনিয়া পাউডাৰ দিছোঁ, এই সৰু চামুচখনে মই এচামুচ। এয়া জিৰা পাউডাৰ দিছোঁ, এই সৰু চামুচখনে মই এচামুচৰ জোখত। আধা চামুচ, ডাঙৰ চামুচখনৰ পৰিমাণটো আধা চামুচৰ জোখত হ'ব এয়া। আৰু মই এয়া অকণমান হালধি পাউডাৰ দিছোঁ। আৰু এয়া মই আধা চামুচ চেনি দিছোঁ। এতিয়া মই এই মিশ্ৰণটো খুব ভালদৰে ফেটি ল'ম। এতিয়া দেখিছেনে বিলাহীৰ পৰা পানী শুকাই গৈছে আৰু এয়া তেল ওলাই আহিছে। এতিয়া মই ফেটি লোৱা মিশ্ৰণটো ইয়াত এড কৰি দিম। এই মিশ্ৰণটো মই ইয়াত দি দিছোঁ। এতিয়া মই খুব ভালদৰে মিলাই ল'ম আৰু ইয়াত নিমখ দি দিম। মই আধা চামুচৰ জোখত নিমখ দিছোঁ। নিমখৰ পৰিমাণটো আন্দাজমতে দিব। এতিয়া মই খুব ভালদৰে লৰাই ল'ম আৰু ঢাক মাৰি মই মিশ্ৰণটো খুব ভালদৰে সিজিবৰ কাৰণে থৈ দিম। অতি কমেও মই 10 মিনিটমান সময়ত খুব কম জুইত এইখিনি খুব ভালদৰে মই
সিজিবলৈ দিম 10 মিনিটমান বিলাহী পেষ্টটো সিজাই লোৱাৰ পিছত এতিয়া মই ইয়াত মটৰ দি দিম এয়া মই মটৰ দিছোঁ আৰু এতিয়া খুব ভালদৰে মই লৰাই ল'ম এতিয়া ইয়াত মই অলপমান গৰম পানী দি দিম এতিয়া ইয়াত মই পানী দি দিছোঁ মটৰখিনি দিয়াৰ পিছত মই ইয়াত গৰম পানী দি দিলোঁ পানীৰ পৰিমাণটো মই বহুত বেছি দিয়া নাই অকণমান কম পৰিমাণে দিছোঁ আপোনালোকে আন্দাজমতে দি দিব আৰু এতিয়া মই অকণমান সময় সিজিবৰ কাৰণে আকৌ পুনৰ ঢাক মাৰি দিম 5-6 মিনিট হৈ গ'ল এতিয়া মই ঢাকনখন আঁতৰাই আৰু ইয়াত দেখিছেনে ওপৰলৈ তেল বিৰিঙি আহিছে এতিয়া ইয়াত মই পনীৰখিনি দি দিম এতিয়া ইয়াত মই পনীৰখিনি দি দিছোঁ মটৰ পনীৰৰ ৰেচিপিটো প্ৰায় হৈ গৈছে এতিয়া নমোৱাৰ আগে আগে ইয়াত মই অকণমান বাটাৰ দি দিম মই বেছি পৰিমাণে দিয়া নাই চামুচখনে অকণমান মই ইয়াত বাটাৰ দি দিছোঁ আৰু 5 মিনিটমান সময় মই এইদৰে উতলিবলৈ দিম আৰু তাৰপিছত মই জুইৰ পৰা নমাই ৰাখিম মিনিটমান জুইৰ ওপৰত ৰখাৰ পিছত এতিয়া জুই ফ্লেমটো মই অফ কৰি দিম আৰু জুই ফ্লেমটো মই এতিয়ালৈকে মিডিয়ামতে ৰাখি বনাইছিলোঁ 5 মিনিটমান জুইৰ ওপৰত ৰখাৰ পিছত মই জুই ফ্লেমটো অফ কৰি দিছোঁ আৰু পনীৰখিনিও ৰেডি হৈ গৈছে আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ